আজি আঘোণৰ 1 তাৰিখ, আঘোণৰ মাহ পৰিলে আমাৰ এনে লাগে মনটো যেন মৌ আমি দিম যেনেকৈ নহ'লেও। আগে পাছে ঘৰে ঘৰে দিছিলোঁ, আমি 5 বছৰ হ'ল কলিতা জনগোষ্ঠীৰ লোক সংস্কৃতি সংৰক্ষণ সমিতি একেলগে এই মঞ্চত এনেকৈ আমি কাম কৰিছোঁ আৰু বিভিন্ন ধৰণৰ মানুহবিলাক আহে, মানুহবিলাকৰ আমি কথাবিলাক শুনি ভাল পাওঁ আৰু ইয়াক শুদ্ধ ৰূপত গাব পৰাকৈ বজালি একমাত্ৰ ঠাই বুলি মই ক'ম। ইয়াৰ বিতংভাৱে যদি বিৱৰণ কৰিব লাগে এই মৌ সম্পৰ্কে আমি কৰিব পাৰোঁ। আৰু প্ৰণৱ গোস্বামী আমাৰ প্ৰথমৰ পৰা আমাৰ ঘৰৰ পৰাও লৈ গৈছিল, বহুবাৰ নিছিল, এইবাৰো তেওঁ আহিছে, ভাল লাগিছে আমাৰ। আৰু এই অনুষ্ঠানটোত এইকাৰণে কৰিছোঁ যে আমি আমাৰ ল'ৰা ছোৱালীবিলাকে এনেধৰণৰ সংস্কৃতিবিলাক লাহে লাহে পাহৰি গৈছে আৰু যি পায় তাকে গায়, তেতিয়া আমাৰ অলপ বেয়াও লাগে। মই যোৱাবাৰ প্ৰায় 16টা, এই 5 বছৰত প্ৰায় 25টামান দলক শিকাইছোঁ, এতিয়া এইখিনি অঞ্চলত ঘৰে ঘৰে যে গাব প্ৰত্যেকে শুদ্ধ ৰূপত গাব, এইটো কথা খাটা। এইটো আপোনালোকৰ প্ৰতিযোগিতা নে আপোনালোকৰ প্ৰতিযোগিতা নহয়, প্ৰতিযোগিতা নকৰোঁ, কিয় নকৰোঁ, প্ৰতিযোগিতা হ'লে তাৰ বহুত কিবা কিবি নিয়ম কানুন আহি যাব। এইটো আপোনাৰ আমি এই চলা পিন্ধিছোঁ, কোনোবাই পিৰণটো পিন্ধিছে, এটা সময়ত যি সময়ত হয়তো কৰিছিল তেওঁলোক আজি বহু বছৰ আগত, 4-5 বছৰ আগত, তেওঁ ধচা উৰিয়াটো কৰিছিল, বেলেগ বেলেগ কাপোৰ পিন্ধি উৰিছিল, কিন্তু যিহেতু অসমীয়া সংস্কৃতি এটা আমি লৈছোঁ, এটা লৈ পেলাই আমি কৰিছোঁ, প্ৰতিযোগিতা পতা নাই। ইয়াত আহি থকা সময়ত হয়তো প্ৰতিযোগিতা পাতিব পাৰোঁ, কিন্তু বৰ্তমান প্ৰদৰ্শন কৰি আছোঁ ৰাইজৰ উৎসাহৰ কাৰণে। আমাৰ মহৌ উৎসৱ থলুৱা উৎসৱ, এই উৎসৱটো আগতে পৰম্পৰাৰ পৰা পুৰুষসকলে কৰি আছিল, এতিয়া আমি মহিলাসকলে ওলাই আহিছোঁ, দিনৰ দিনে এই পৰম্পৰা নোহোৱা হৈ গৈছে, সেইকাৰণে আমি মহিলাসকলে ইয়াক সংৰক্ষণ কৰি ৰাখিবৰ বাবে আমি ওলাই আহিছোঁ। কেনেকুৱা লাগিছে মহিলা হিচাপে? আমাৰ বহুত ভাল লাগিছে, এই এনেকুৱা গীত আগতে আমাৰ এই প্ৰজন্মগিলাৰ নোহোৱা হৈ যাবৰ কাৰণে আমি গাবলৈ ইচ্ছা কৰিছোঁ, তেওঁলোকক শিকাৰ কাৰণে আমি আগ্ৰহ কৰিছোঁ। কিমান মহিলাক আপোনালোকে আগ্ৰহী কৰি তুলিছে? এই বহুত, আমাৰ গাঁৱে ভূঞে সকলো মহিলাই এতিয়া মহৌ উৎসৱ পালন কৰে আৰু গায় ঘৰে ঘৰে আঘোণ মাহৰ পূৰ্ণিমা তিথিত। জনগোষ্ঠী সন্মিলন অসমৰ বজালী জিলা সমিতি আৰু বজালী লোক সংস্কৃতি বিকাশ আৰু গৱেষণাক মঞ্চৰ সৌজন্যত আমি প্ৰতি বছৰে কেন্দুগুৰি অঞ্চলৰ বিভিন্ন বাকৰিত মহোহো উৎসৱ উদযাপন কৰি থাকোঁ আঘোণৰ পূৰ্ণিমাৰ দিনাখন। আৰু এইবেলিও আমি আমাৰ 5ম বাৰ্ষিক মহোহো উৎসৱ আমি ফিঙুৱা চৌধুৰী এই যিটো দুৰ্গা মন্দিৰ প্ৰাংগণত আমি অনুষ্ঠিত কৰিছোঁ প্ৰদৰ্শন, ইতিমধ্যে আপোনালোকে গম পাইছে আমি প্ৰদৰ্শন কৰিছোঁ। আৰু আমাৰ মূল উদ্দেশ্যটো হৈছে যে অসমৰ হেৰাই যাব ধৰা এটা কৃষিভিত্তিক লোক সংস্কৃতি বা লোক উৎসৱ মহৌ, ইয়াক আমি আমাৰ নতুন প্ৰজন্মৰ মাজত তুলি ধৰাৰ উদ্দেশ্যতে আমি এই মহৌ উৎসৱটো এনেকুৱাকৈ আনুষ্ঠানিকভাৱে উদযাপন কৰি আহিছোঁ। আৰু আমাৰ অকল ইয়াতেই নহয়, বজালীতে নহয়, অসমৰ বিভিন্ন প্ৰান্তত আমি কলিতা জনগোষ্ঠী সন্মিলনৰ সৌজন্যত এই মহৌ উৎসৱটো পালন কৰি আহিছে। এইবেলিও আমি 6 ঠাইত, অসমৰ বিভিন্ন ঠাইত মহৌ উৎসৱ আজি আৰু অহাকালিৰ দিনত উদযাপন হ'ব। আৰু এই উদযাপনৰ জৰিয়তে আমি এটা বাৰ্তাই দিব বিচাৰিছোঁ যে অসমৰ খিলঞ্জীয়া যিমানবোৰ মানে হেৰাই যাব ধৰা লোক কৃষ্টি আছে, এই লোক কৃষ্টি বা লোক সংস্কৃতিবিলাকক আমি অসমৰ ৰাইজৰ মাজত মানে পুনৰুদ্ধাৰ কৰাৰ কাৰণে এটা প্ৰচেষ্টা চলাই আহিছোঁ। আৰু এই ক্ষেত্ৰত আমাৰ বজালী অঞ্চলৰ আপোনালোক সকলোৰে জ্ঞাত বসন্ত পাটগিৰি মানে উদ্যোগত বা তেখেতৰ মানে চেষ্টাত আমি এই উৎসৱটোক উদযাপন কৰাৰ কাৰণে আমি আগভাগ ল'ব পাৰিছোঁ, তাৰ বাবে আমি বসন্ত পাটগিৰিক ধন্যবাদ জনাইছোঁ। আৰু লগতে আমাৰ কলিতা জনগোষ্ঠী সন্মিলন অসমৰ বজালী জিলা সমিতিৰ যিসকল কাৰ্যকৰ্তা আছে, সভাপতি সম্পাদক আছে, তেখেতসকলকো আমি আজি ধন্যবাদ জনাইছোঁ। আমাৰ তো আর খেতি বাকি নাই, জমি আর টাকা 50 টাকা আগবাইছে।